তহঁতক যে কালি হোমৱৰ্ক দিছিলোঁ কৰিলি নে নাই? অ' কালি হোমৱৰ্ক দিছিলে নেকি ছাৰ? তই গমেই নাপাওঁ নেকি কালি হোমৱৰ্ক দিছোঁ? বহি দে, বহিয়ে আছো ছাৰ। আৰে বহীখন দে, বহীখন তেনেকৈ কওক আকৌ, সেইটো এতিয়া মইহে ক'ব লাগিব মানে। দেখিছ, এখন লওক বহীখন। কালি ঘৰ ঘৰ খেনো দে, টাইমটো পুটুককে গুচি গল। চুপ, পঢ়া শুনাত মন নাই, হোমৱৰ্ক এটা কৰিব নোৱাৰ? এডোখৰ জাপৰ দিন নহয়, মা দেউতা বিয়াৰ দেখি যাবি। দেউতাই মাক পলুৱাইহে আনিছে। চুপ, কি কৰিবি, মাৰিবি? আহ মাৰিবি আহ। কি হ'ল তোৰ এনেকৈ কৈছ যে? নহয় মানে ছাৰ, মোৰ জেগাত যদি আজি বেলেগ এটা হোৱাহেঁতেন এনেকৈ ক'লেহেঁতেন, কিন্তু মই নকওঁ, মই আপোনাক বহুত সন্মান কৰোঁ যে। কিমান? বহুত। কি হ'ল মানে, এনেকৈ হাত চাপৰি মাৰিছা যে? নাই ছাৰ, ই যে আপোনাক এনেকৈ সন্মান কৰে। কি আছে আজি? নিৰামিষ ছাৰ, তাত মানে কালি মাংস খালোঁ যে, সেইটো পৰা আজি নিৰামিষ। আৰে তোৰ মই খোৱা কথা কোৱা নাই, আজি পঢ়াবলৈ কি আছে সেইটো ক। আজি অংক আছে, তেনেহ'লে ক। এখন গাড়ী যদি গুৱাহাটীৰ পৰা লখিমপুৰলৈকে তোৰ 90 মানত স্পীডত গৈ থাকে, তেনেহ'লে সি কিমান ঘণ্টাত পাবগৈ গৈ পিনি? ছাৰ মই পাহৰি গৈছোঁ নহয়, আজি আজি অসমীয়া আছে, অসমীয়া। আৰে তেনেহ'লে ক, ডুবৰিবনে লাহৰি খাবানে বাহৰি কবিতাটো কোনে লিখিছিলে? ছাৰ আজি ছবি আছে, ই কৈছে। ঠিক আছে তেনেহ'লে, মাইনা তুমি ফল এটা আঁকা আৰু তই চৰাই এজনীয়া। ঠিক আছে ছাৰ। হ'ল নাই? অঁ দিয়া। ধুনীয়া হৈছে দেই, তোৰ হ'ল নাই? ছাৰ হৈ গ'ল, এখন লওক দে। এইটো কি, এইটো কি চৰাই আঁকিলি তই বে? এইটো মুৰ্গী নে কি? ছাৰ এজনী ময়ূৰী চৰাই আকৌ চিনি নাপায় নেকি? ওলা ইয়াৰ পৰা, তই ওলা।